অকণিহঁত আজি আমি পঢ়িম অসমীয়া স্বৰবৰ্ণ অ আ হ্ৰস্ব ই দীৰ্ঘ ই ঠিক আছে আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ অ আ হ্ৰস্ব ই দীৰ্ঘ ই হ্ৰস্ব দীৰ্ঘ ৰি এ ঐ উ ঔ এতিয়া আমি উলোটা ফাল দি পঢ়িম ঠিক আছে মোৰ লগে লগে পঢ়ি যাবা ও উ ঐ এ ৰি দীৰ্ঘ হ্ৰস্ব দীৰ্ঘ ই হ্ৰস্ব ই আ অ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই তোমালোকে অ আসমূহ পঢ়িবা ঠিক আছে আৰু তোমালোকলৈ বনোৱা ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থৈ দিবা